কবিতাৰ শিৰোনাম সময়ে ৰাউচি জুৰিছে। কবি আৰু আবৃত্তিকাৰ দুষ্মন্ত শৰ্মা। বিৱৰ্তন একোৱেই হোৱা নাই, আপাতত ইয়াত সকলোবোৰেই ভোকাতুৰ। ভোক আছে বাবেই মাটি ভাঙি চহ কৰি খেতি কৰে। প্ৰয়োজনত ভোকাতুৰবোৰে অধিকাৰ বিচাৰি থৈয়া নথৈয়া ৰণ কৰে। মানুহ মৰে, চিতা জ্বলে, পিছে কোনে নুবুজাব কাহাক মাটিকাৰ মাটিকাৰ। সিপাৰৰ মানুহে ইপাৰৰ মানুহক খেদিছে। ককা দেউতাই কোৱাৰ দৰে এতিয়া কাটি মাৰি বুন্দা মাৰ। ইতিহাসলৈ পুনৰ ঘূৰি আহিছে মানুহৰ বৰ্বৰতাৰ দিনবোৰ। এইবোৰ দেখি শুনি সভ্যতা জনা বুজাসকলে গণতন্ত্ৰ গণতন্ত্ৰ খেলিছে। অবুজ জনতাৰ বুকুৰ গোলাপ কাঢ়ি জুই ফুল সিঁচি দিছে সিহঁতে। ইয়াত পৰিৱৰ্তন একোৱেই হোৱা নাই। ৰজা ঘৰীয়া চিপাহী চন্তৰি চেদেলি ভেদেলি, ৰজা ঘৰীয়া চিপাহী চন্তৰি চেদেলি ভেদেলি। অৰাজক দেশ কোনে উনে মানে কাৰোৱা দেশ। ভোকাতুৰৰ ভোক দুগুণে চৰিছে, কাষতে আত্মীয়ৰ দাও ধাওকৈ চিতা জ্বলিছে। আপাতত ইয়াত এতিয়া কোনো কুশলে থকা নাই, জুয়ে খেদি ফুৰিছে জীৱনৰ সুৰ, জুয়ে খেদি ফুৰিছে জীৱনৰ সুৰ। মানুহৰ ঠিকনাক পাহৰি যোৱা সময়ে ৰাউচি জুৰিছে নীৰৱে। কি যে বিড়ম্বনা, কি যে বিড়ম্বনা! সেউজী ধৰণী সজাব খোজাসকলে বহলাই সাজিছে শ্মশান। ৰাইজে ৰজা বুলি কোৱাসকলে জনতাৰ দুৱাৰলৈ বৰকুট ধুৱাই আত্মগোপন কৰিছে নিতালে। ৰজা খেদি ৰজা হ'ব খোজাসকলে দূৰদৰ্শনৰ মজিয়াত বহি দেশ কল দেশ কল বুলি ঘৰিয়ালৰ চকুত আহৈ আহ ওলাই আহ বুলি চিঞৰাসকলে চেক চাই কঠীয়া পাৰিছে অবুজ জনতাৰ বুকুৱে দেৱ গোৱা বাই পাৰিলে ৰাজ। আপাতত ইয়াত ভ্ৰমি ফুৰিছে সুবিধাবাদীৰ দল। মাটিৰ মানুহবোৰৰ ৰণখন ভাঙি আজি বৰ অসম জাগিছে বুলি সমন্বয়ৰ গীত এফাকি গাবলৈ কোনোৱেই নাই, কোনোৱেই নাই।